ঘৰৰ পৰা ওলালো জাস্ট চাহ পানী খাই ৰেডি হৈ হেল্ল' বন্ধুসকল ৱেলকাম টু মাই ইউটিউব চেনেল মেডিনী ব্লগ গুড মৰ্ণিং ঘৰৰ পৰা ওলালো জাস্ট চাহ পানী খাই ৰেডি হৈ এতিয়া যাওঁ ষ্টেচনৰ ওচৰত ষ্টেচন যাওঁ টিকেট চিকেট কাটিব লাগিব আজি এটা জাগত যাম ট্ৰেইনত আপোনালোকক দেখাম ক'ত কি হয় কেনেকুৱা কি হয় ক'ত গৈ আছোঁ আপোনালোকক দেখাম আপোনালোকে চাই থাকিব মোৰ ব্লগ আৰু মোৰ ব্লগটো যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ঘণ্টা বটনটো টিপি দিব তো গৈ আছোঁ ষ্টেচন চাওক ছয়টা বাজিছে এতিয়া ছয়টাৰ ভিউ চাওক ৰাতিপুৱা ছয়টা এইবিলাক কি চাওক বান্দৰ বান্দৰ ও স্যার ও স্যার কি খবর হ্যালো স্যার ঘর পর আহি আহি এটা এখন মার্কেট পালো রেলওয়ে মার্কেট বলি কয় স্টেশন সরতে টাউনের এটু সাইড তো টাউন হেতু সাইডে গলে ব্রিজ পাই ব্রিজ তো পাই এইফালে ট্রেন উঠব লাগিব এটু রেলওয়ে মার্কেট হয় বাজার তো এটা গই আছো স্টেশন পাই গলো খৰঙৰপৰা ষ্টেচন এতিয়া টিকেট কাটোগৈ ট্ৰেইন আহি গ'ল ইঞ্জিনটো লগোৱা নাই এই পাঁচৰ প্লেটফৰ্ম এতিয়া টিকেটটো কাটি লওঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ আৰু টিকেট কটা হৈ গ'ল এতিয়া ট্ৰেইন উঠো ৰঙপৰা নৰ্থ জংচন পাই গ'লো উঠি গ'লো ট্ৰেইনত এতিয়া উঠো যাই চিট চাওঁ এইটো চিট লওঁ ট্ৰেইন এৰিলে এতিয়া গৈ আছে আপোনালোকক দেখাম কেনেকৈ কি দেখাব আপোনালোকক দেখাই থাকিম এতিয়া গৈ আছোঁ ট্ৰেইনত ৰঙাপাৰ টিকেট কাউণ্টাৰ চাওক এইটো এইটোৱে ৰঙাপাৰ টিকেট কাউণ্টাৰ ফেমাছ হৈ আছে আৰু বৰষুণ দি আছে বৰষুণ অলপ অলপ বৰষুণ দি আছে গম পোৱা নাই মোবাইলত অলপ অলপ বৰষুণ দি আছে চবফালেই চাপাত পাকান যিমান যাওঁ সিফালেই চাপাত পাকান পায় ৰাঙাপাৰাত ভিউ চাওক ভিউ কি ধুনীয়া ধুনীয়া ভিউ কি ধুনীয়া সেউজীয়া সেউজীয়া ইমান ধুনীয়া লাগিছে আগতে তেল যায় ইয়াৰ পৰা যায় তেলবিলাক ইয়াতে ষ্টক কৰি থয় আৰু ইয়াৰ পৰা এইফালে এইফালে চবতে পাব্লিছ হয় আৰু চবতে লৈ যায় একেবাৰে ওদালগুৰি পাই গ'লোঁ এতিয়া এখন কিহৰ বা ট্ৰেইন এনেকৈ থৈ দিছে ক'ত বা যাব এখন ট্ৰেইন গম নাপাওঁ ইমান ভালকৈ চব ওদালগুৰি পাই গ'লোঁ ওদালগুৰি ইয়াতে লাগিলে এক ঘণ্টা অলপ বেছিয়ে লাগিছে গাঁৱৰ পৰা তো এতিয়া ওদালগুৰিৰ পিছত আৰু এটা মাজৰ ষ্টেচনৰ পিছত টংলা পামগৈ আৰু আস্তে আস্তে গৈ আছোঁ আৰু এইবিলাক চাওক গোটেই বানপানী হোৱা কি হৈ আছে এইবিলাক এইবিলাক গোটেই বানপানী হৈছিলে এতিয়া পানী কমিছে অলপ পানী নাই তেনেকৈ কাষৰবিলাক বোলে চব উঠাই লৈ গৈছিলে এতিয়া মাটি চাটি দি শিল দি আকৌ এতিয়া কাম কৰি আছে তো সেইকাৰণে আস্তে আস্তে গৈ আছে চাওক বানপানী হোৱা পানী চাওক গোটেইবিলাক উঠাই নিছিলে তাৰ আকৌ সেইকাৰণে শিল চিল দি এইবিলাক আকৌ মেৰামতি কৰিছে আৰু ভাল কৰি আছে এইবিলাক কাম কৰি আছে গোটেইবিলাক বানপানী হৈছিলে এইটো পানী কমি গ'ল এতিয়া এইবিলাক চব বানপানী হৈছিলে ঘৰবিলাক চব ডুবি গৈছিলে তো এতিয়া অলপ অলপ ঠিক হ'ল এতিয়া এইবিলাক চব কি হৈ আছে বানপানী হোৱা এতিয়া পানী কমি গ'ল এতিয়া এতিয়াও পানী জাগাত জাগাত আছে অলপ অলপ য'ত ত'ত
পানী শুকুৱাই নাই ভালকে। টংলা পাই গলো, চাওক লিখা আছে চাওক টংলা। তো পাই গলো টংলা, আর বেশি নাই আর পালবে। তো এটা অল্প টাইম বহি থাকো, বাইদেউ আহিব। এটা আকো বেলেগ এটা ট্রেন ধরব লাগিব উল্টা সাইডে যাওয়া। তো বাইদেউক অল্প টাইম রখো, রখিব লাগিব। ট্রেনের টাইমটো হওয়া নাই, মাত্র আহি পালো আর জাস্ট টংলা। এটা টংলা স্টেশন আছো, অল্প টাইম রখো। বাইদেউ হয় আহি আছে, বাইদেউক রখিব লাগিব। এটা অল্প টাইম রখো, অলপ কিভাবে খাই লব লাগিব, খাই লও আগত অল্প হয়ে গেল, কিয় খাই ললো অল্প। তো সেইটা অল্প পানি খাই আছো। এটা বাইদেউর ওচর যাও, বাইদেউ রখি আছে, বাইদেউর ওচর যাও। এটা তাতে ভালকে ভিডিও বনাব নোৱাৰিলো, মোবাইল অফ হৈ গৈছিল, মোৰ চাৰ্জে নাছিল, কি কম আৰু। গোটেই ভালকে ভিডিও বনাব নোৱাৰিলো। এতিয়া ঘৰত আহি অলপ টাইম চাৰ্জ দিলোঁ, চাৰ্জ দিয়া আকৌ ভিডিঅ'টো বনালোঁ আৰু কি কম আৰু। মোবাইলে অফ হৈ গ'ল, বেয়াও লাগিছে, ভালকে ভিডিঅ' বনাব নোৱাৰিলো, ভালকে দেখাব নোৱাৰিলো, মোবাইল অফ হৈ গ'ল, কি কম আৰু। এতিয়া ঘৰত আছে আৰু অলপ টাইম, কি কম আৰু। মোবাইলে অফ হৈ গৈছিল, মোৰ চাৰ্জ নাছিল। হাত ভৰি ধুই লওঁ, অলপ ফ্ৰেছ হৈ লওঁ, তাৰপিছত অলপ ইফালে ইফালে অলপ ফুৰিব যাম ভাবিছোঁ। আপোনালোকক দেখাই থাকিম কি কি কৰোঁ আজি দিনটো ঘৰতে। এইটো মোৰ ৱাইফ, এইটো বাইদেউৰ ছোৱালী, এই মোৰ ডাৰ্লিং, মোৰ ডাৰ্লিং, হে ডাৰ্লিং, হে ডাৰ্লিং ছোৱালী, ফ্ৰেছ হৈ লওঁ। তাৰপিছত অলপ ভাত পানী খাই লওঁ, ৰাতিপুৱাই একো খোৱা যোৱা খাই যোৱা নাই। তো ভোকো লাগিছে অলপ অলপ। তো এতিয়া অলপ টাইম ৰেষ্ট লওঁ, তাৰপিছত আপোনালোক দেখাই আছোঁ। ভাবিছিলোঁ সন্ধিয়া অলপ ওলাই যাওঁ, ইফালে ইফালে ওলাই যাওঁ, বৰষুণে দিলে। এতিয়া ওলাই যোৱাটো নহ'ব, তো ব্লগটো ইয়াতে এণ্ড কৰিব লাগিব, কি ক'ম আৰু। ভাবিছিলোঁ যাম টাউনৰ অলপ কিবা কিবি দেখাম, তো দেখাব নোৱাৰিলোঁ। তো কি ক'ম আৰু, বৰষুণে দিলে আকৌ, বৰষুণৰ বতৰ এনিটাইম বৰষুণে দি থাকে। তো কি ক'ম আৰু, যাব নোৱাৰিলোঁ। তো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো ব্লগটো ইয়াতে এণ্ড কৰিব লাগিব আৰু, যাবতো নোৱাৰিলোৱে। তো বাই বাই।